দেশজুৰি বিজেপিৰ সমষ্টি ভিত্তিক সমীক্ষা। দেশজুৰি কমিছে বিজেপি সাংসদৰ জনপ্ৰিয়তা। উদ্বিগ্ন বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্ব। অসমতো একেই দশা। 2019ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্বই চলোৱা এক সমীক্ষাই তোলপাৰ লগাইছে দলৰ ভিতৰ চৰাত। বিশেষকৈ বৰ্তমানৰ বিজেপি সাংসদৰ সমষ্টিভিত্তিক গ্ৰহণযোগ্যতালৈ গোপনে চলোৱা সমীক্ষাৰ ফলাফলত উদ্বিগ্ন হৈ পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহ। গ্ৰহণযোগ্যতা হেৰুৱাইছে বিজেপি সাংসদে, হেৰুৱাইছে জনপ্ৰিয়তা। অসমৰ ক্ষেত্ৰতো বিজেপি সাংসদসকলৰ কাম কাজত সন্তুষ্ট নহয় সমষ্টিবাসী। প্ৰতিশ্ৰুতি ৰক্ষাৰ ব্যৰ্থ বিজেপি সাংসদ। 4 বছৰত বুমেংৰাং হ'ল বহু প্ৰতিশ্ৰুতি। যোৱা 10 জুনত হেঙেৰাবাৰীত ৰাজ্যিক বিজেপিৰ নেতৃত্বৰে হোৱা এক বৈঠকত এই উদ্বিগ্নতা প্ৰকাশ কৰিছিল বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক ভূপেন্দ্ৰ যাদৱে। বিফল সাংসদক আঁতৰাই নতুন মুখক আগবঢ়াই নিয়াৰ পৰামৰ্শ। ইপিনে এই বৈঠকৰ পিছতে ৰাজ্যিক নেতৃত্বই নিয়োগ কৰে লোকসভাৰ 14টা সমষ্টিৰ বাবে 14জন তত্ত্বাৱধায়ক। উত্তৰ পূবৰ প্ৰভাৰী দায়িত্বত থকা অজয় জামুৱালো সন্তুষ্ট নহয় বহুকেইজন সাংসদক লৈ। সেয়ে নতুন মুখৰ সন্ধান মঙলদৈ, তেজপুৰ, নগাঁও, যোৰহাট, ডিব্ৰুগড়ত। এই সমষ্টিকেইটাত বৰ্তমানৰ সাংসদসকল যে বেগফুটত, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ৰাজ্যিক নেতৃত্বও তাৰেই উমান পাইছে। ফলত কেন্দ্ৰীয় নেতৃত্বৰ পৰামৰ্শৰূপে সমষ্টিয়ে সমষ্টিয়ে সন্ধান অব্যাহত ৰাখিছে নতুন মুখৰ। ৰাজু বৰুৱা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।